হেল্ল' ষ্টুডেণ্ট, আশা কৰোঁ তোমালোক ভালেই আছা আৰু নিজৰ অধ্যয়নবোৰ সঠিকভাৱে কৰি আছা। লৈ আহিছোঁ তোমালোকৰ বাবে আন এটা সহায়কাৰী ভিডিঅ'। এইটো ভিডিঅ'ত আমি দ্বিতীয়খন সহীক্ষণ সমলৰ ক্লাছ 6 গণিতৰ প্ৰশ্ন উত্তৰবোৰ আলোচনা কৰিম। স্বাগতম জনাইছোঁ তোমালোকৰে ইউটিউব চেনেল ৰে পথলৈ। ডিয়াৰ ষ্টুডেণ্ট, আৰু বহুতো দৰকাৰী ভিডিঅ' এইটো চেনেলত আহি আছে, সেইবিলাক পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰিব লাগিব। ষ্টুডেণ্ট, ভিডিঅ'টি তলত ইয়াত চোৱাচোন ছাবস্ক্রাইব বোলা ৰঙাকৈ লিখা আছেনে? যদি আছে তাত টিপি দিয়া আৰু লগতে থকা বেলটোতো টিপি অল অপশ্যনটোত টিপি দিয়া। এতিয়া গোটেইবোৰ ভিডিঅ' পাই যাবা। ছাত্ৰছাত্ৰীসকল, আৰু দেৰি নকৰাকৈ প্ৰশ্নোত্তৰকেইটা চাই লওঁ আহা।
Dear student, video te jodi tumak olopo hoye korise please channel to subscribe kori bell icon ot click kora jodi etiao kora nai poroborti video por paboloi aru tumalukor bondhu hokoluku hoye kora video ti share kori. Thanks for watching, have good times.